শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাছো দুটামান দিন বাকী সৰ্বতে এতিয়া দেৱী দুৰ্গাক আদৰাৰ প্ৰস্তুতি চলিছে মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ ৰহা অঞ্চলত আৰু ৰহা অঞ্চলতো দেখিবলৈ পোৱা গৈছে একেই পৰিৱেশ যিহেতু এতিয়া দেৱী দুৰ্গাক আদৰিবলৈ ঠায়ে ঠায়ে বিভিন্ন আৰ্হি মণ্ডপ তৈয়াৰ কৰা হৈছে আৰু ৰহাটো তাৰ ব্যতিক্ৰম নহয় মই বৰ্তমান ৰহাৰ যি বৰদলৈ স্কুল খেলপথাৰ সেই বৰদলৈ স্কুল খেলপথাৰত উপস্থিত আছোঁ আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ মোৰ মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালোঁ যিহেতু ৰহাৰ জ্যোতি সংঘৰ উদ্যোগত এই বৰ্ষ সাত্ৰিছ সংখ্যক বৰ্ষত ভৰিলে যি দুৰ্গা পূজা সেই দুৰ্গা পূজাত এইবাৰো পূৰ্বৰ দৰে তেওঁলোকে এক আটক ধুনীয়া আৰ্হিৰ দুৰ্গা পূজা মণ্ডপ তৈয়াৰ কৰিছে যিহেতু প্ৰত্যেক বছৰে তেওঁলোকে বিভিন্ন আৰ্হিৰ পূজা মণ্ডপ তৈয়াৰ কৰি আহিছে আৰু আহ যথেষ্ট ৰাইজৰ সমাগম হৈ তেওঁলোকৰ যি পূজা মণ্ডপ সেই পূজা মণ্ডপ আচলতে দৰ্শন কৰিব বাবে এইবাৰো তাৰ ব্যতিক্ৰম নহয় এইবাৰ আমি দেখিবলৈ পাইছো যে অনাকুণ্ডাৰ আৰ্হিত তেওঁলোকে এইবাৰ দুৰ্গা পূজা মণ্ডপ তৈয়াৰ কৰিছে আৰু ইতিমধ্যে যি পূজা মণ্ডপ সেই পূজা মণ্ডপ বৰ্তমান যি নিৰ্মাণ নিৰ্মাণ কাৰ্য বৰ্তমান চলি আছে আৰু মোৰ সতীৰ্থ ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ দেখুৱাই গৈছে মই এটা বস্তু দেখুৱাবলৈ বিচাৰিম যে এই যি অনা অনাকুন্দাৰ মুখ হ'ব সেই মুখেদি আচলতে প্ৰৱেশদ্বাৰ হ'ব সেই প্ৰৱেশদ্বাৰেদি দৰ্শনাৰ্থী সোমাই যাব দেৱী দুৰ্গাক দেৱী দুৰ্গাক আশীষ লৈ আৰু পুনৰ আন এখন মুখেৰে তেওঁলোকে ওলাই আহিব উদ্যোক্তাসকল আছে মই তেওঁলোকৰ লগত পোনে পোনে কথা পাতি জ্যোতি সংঘৰ এক সুনাম আছে প্ৰথমতে মই আপোনালোকৰ জৰিয়তে অসম বাক্ষিক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ আৰু আমাৰ এই জ্যোতি সংঘই প্ৰতি বছৰে অনুষ্ঠান পাতি পাতি আমি সাতত্ৰিছ নমবৰ্ষ পাইছোঁহি আৰু এই সাতাইছ নমবৰ্ষত আমাৰ বহুত ধৰি লওক মোৰ দাদা বা সকলোৰে মিলিজুলি আমাৰ অহা ৰাইজৰ আশীৰ্বাদ মৰম চেনেহ লৈ আমি অনুষ্ঠানটো পাতিবলৈ সক্ষম হৈছোঁ আৰু সেই অনুপাতে প্ৰতিবাৰ আমি এটা নতুন নতুন মেছেজ দিব বিচাৰোঁ নতুন নতুন মানে বিচাৰোঁ এবাৰ পাহাৰ পৰ্বত বনাইছিলোঁ আগতে মানে গড়ৰ বা হেৰি নাইকিয়া হৈছিলে আমি কামাখ্যা মন্দিৰ বনাইছিলোঁ এনেকৈ বনাই এইবাৰ এটা ভাবিছে আন্দা গুণ এটা এটা প্ৰাতি আছিলে প্ৰজাতি আছে পৃথিৱীৰ পৰা লুপ্ত হৈ গ'ল লুপ্ত হোৱাৰ কাৰণে তাৰ এটা আৰ্হিয়ে যে উঠি অহা প্ৰজন্মই কিতাপত পঢ়িব পাইছে বা কিতাপত ছবি দেখিছে আমি এটা আৰ্হি বনাইছোঁ যে তেওঁলোকে অকণ চাওক বা জানক আৰু সেই আৰ্হিৰে আমি কৰি মুখ দি সোমাব আৰু ভিতৰত এটা পৰিৱেশ সৃষ্টি কৰিছে পৰিৱেশ তাত অলপ ভয়ানক পৰিৱেশ এটা হ'ব সেইখিনি সমূহ ৰাইজক কৈছোঁ যদিও ভয় কৰিব নালাগে আপোনালোকে আহি চাব আৰু সকলোকে আমি নিমন্ত্ৰণ জনাইছো যিহেতু বৰ্তমান কাম চলি আছে যে কিমান শতাংশ সম্পূৰ্ণ প্ৰায় ছেভেন্টি পাৰ্চেণ্টে হৈছে আৰু থাৰ্টি পাৰ্চেণ্ট বাকী আছে আমাৰ প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে আমি ৰং চঙৰ কামখিনি কৰিব পৰা নাই আমাৰ সেইটোলৈ অসুবিধা হৈ আছে আৰু বৰ্তমান হ'বগৈ লাগে বুলি এটা আশাবাদী আমি দেখিছো এই পূজা শুনিলে আচলতে বিভিন্ন স্থানৰ পৰা ৰাইজৰ সমাগম ঘটে এইবাৰো চাগে ঘটিব আমি আশাবাদী মিনিমাম পাঁচ লাখ মানুহৰ আমি আশা কৰিছোঁ যাতে ইয়াত আমাক আহি পেলাই প্ৰদৰ্শন কৰিব পাৰে বা ৰাইজে চাব পাৰে আমিতো আশাবাদী হৈ এটা আগবাঢ়িছো আমি দেখুৱাইছো মোৰ সতীৰ্থ দেখুৱাই গৈছে আচলতে প্ৰতিকূল বতৰকো নেওচি বৰ্তমান যি নিৰ্মাণৰ কাম সেই নিৰ্মাণৰ কাম পূৰ্ণগতিত চলি গৈছে আৰু এগৰাকী উদ্যোক্তা আছে আচলতে আপোনালোকৰ যি প্ৰস্তুতি সেই পূৰ্ণদমে চলিছে কি ক'ব আমি ৰাইজৰ আশীৰ্বাদ মূৰত লৈ এই কামবাসত আগবাঢ়িছোঁ পূজাখন ৰহাত জ্যোতিশংকৰে সকলো বছৰে নতুন নতুন কিবা এটা ৰাইজক আমোদ দিবৰ কাৰণে চেষ্টা কৰি আহিছোঁ এই বছৰ আন আকণ আকৃতিত পেণ্ডেল নিৰ্মাণ কৰি ৰাইজক পূজা বুলি আনন্দ দিবলৈ চেষ্টা কৰি এই মানে পেণ্ডেলটো আগবঢ়া কাম আগবঢ়াব বিচাৰিছোঁ আপোনাৰ দুখন মুখ আছে এখন মুখেদি সোমাই সোমাই ভিতৰত গৈ দেৱী দৰ্শন কৰিব ভিতৰত গৈ আৰু এটা বেলেগ ৰাস্তা আছে সেই ৰাস্তা দি ওলাই আহি আন এখন মুখেদি ওলাই আহিব টাৰিকৰসকল ৰহাৰে চিমলা টেণ্ট হাউচৰ সহযোগত কলিকতাৰ পৰা আহিছে কাৰিকৰসকল আকৌ বুলি ক'ল কাম কৰিবৰ কাৰণে কিমান দিন লাগিছে আচলতে আমি এইটো প্ৰায় এতিয়া পঁচিছ দিনমান হৈ গ'ল কাম কৰি থকা মানে মাহত সম্পূৰ্ণ হ'ব সাত তাৰিখ বজাত তেওঁলোকে কাম শেষ কৰিম বুলি কৈছে আৰু হয় হয় কি ক'ব আমি মানে জ্যোতিসংগই প্ৰত্যেক বছৰে আমি কিবা এটা নতুনত্ব দিব বিচাৰোঁ সেয়েহে আমি আনা কোণ্ডাৰ আৰ্হিৰে এটা মণ্ডপ তৈয়াৰ কৰাৰ প্ৰয়াস কৰিছোঁ আৰু আশা কৰিছোঁ ৰহাৰ ভক্তবান ৰাইজে আমাৰ পূজাস্থলীলৈ আহি তেওঁলোকে আমাৰ পূজা দৰ্শন কৰক আৰু আনন্দ লওঁ লগ কৰক ধন্যবাদ আচলতে এই পূজাখনৰ প্ৰতি এটা আকৰ্ষণ আছে সেই আকৰ্ষণ হিচাপে এই পূজাখনলৈ আচলতে বিভিন্ন স্থানৰ পৰাই সমাগম ঘটে দুৰ্গা পূজা সমাগত কেনে লাগিছে সঁচাই ভাল লাগিছে বিগত বছৰো ভাল হৈছে এইবোৰ এইবাৰো যে ৰাইজৰ সমাগত হেৰি হ'ব বুলি আমি আশা কৰিছোঁ আৰু ৰাইজে সঁচাই এইখন পূজা ভালকৈ ভালদৰে উপভোগ কৰিব ধন্যবাদ হয় ধন্যবাদ আচলতে সকলো আশাবাদী ইয়াত বিভিন্ন স্থানৰ পৰা ৰাইজে সেইবাৰো এক লুপ্তপ্ৰায়পানী আনা কুণ্ডা সেই আনা কুণ্ডাৰ আৰ্হিত এইবাৰ দুৰ্গা পূজা মণ্ডপ তেওঁলোকে প্ৰস্তুত কৰিছে আৰু প্ৰস্তুতি চলি আছে আশী শতাংশ কাম হৈছে আৰু এতিয়াও বিশ শতাংশ কাম বাকী আছে এটা কথা কৈছে যে তেওঁলোকৰ যি ভিতৰৰ পৰিৱেশ হ'ব সেই ভিতৰৰ পৰিৱেশতো বিভিন্ন ধৰণৰ কাৰিকৰী কৌশল থাকিব আৰু সকলোকে তেওঁলোকে এই পূজাভাগলৈ আমন্ত্ৰণ জনাইছে আৰু আমিও আশাবাদী এই পূজাভাগ ৰহা অঞ্চলত এক জাকত জিলিকা হৈ উঠিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ